নমস্কাৰ, দেওবৰীয়া গ্ৰন্থপাঠলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজি আমি পাঠ কৰিম সত্যব্ৰত শৰ্মাৰ দ্বাৰা লিখিত সময় আৰু আমি শীৰ্ষক গ্ৰন্থখনৰ কিছু অংশ। অভ্যাস আৰু সময়। বিশ্বৰ ভিতৰত শ্ৰেষ্ঠ দবা খেলুৱৈৰ দবা খেলা হয়তো আমি টেলিভিশ্যনত চাইছোঁ। তেওঁৰ খেলা উপভোগ কৰোঁতে খেলুৱৈজনে বছৰৰ পাছত বছৰ ধৰি কৰা অভ্যাসৰ কথা আমাৰ মনলৈ নাহে। এজন ক্ৰীড়া সাংবাদিকে এটা সমীক্ষা কৰিছিল। সেই হিচাপমতে খেলুৱৈজনে 4টা বা 5টা যুঁজাৰুলৈ দবাৰ বৰ্ডত কমেও 50,000খন সৰু সৰু যুদ্ধ কৰি অভ্যাস কৰিছে। তেওঁ 10 বছৰ বা 30,000 ঘণ্টামান সময় উদ্দেশ্য সাধনৰ বাবে ব্যৱহাৰ কৰিছে। তেনেকৈ এজন সুকণ্ঠ সুগায়কৰ গান শুনিবলৈ 1,000,000 মানুহৰ সমাৱেশ হৈছে। সেই গায়কে সকলোৱে পোৱা 24 ঘণ্টাৰ অবিৰাম সু প্ৰয়োগ কৰি আমাক মুগ্ধ কৰিব পাৰিছে। তেওঁৰ একান্তভাৱে কৰা সাধনাৰ কথা আমি সাধাৰণতে নাভাবোঁ। এজন বিজ্ঞ লোকৰ এষাৰ অতি সঁচা কথা নকৈ নোৱাৰি। হাতলৈ অহা সময় সম্পদৰ মূল্য অভাৱনীয়ভাৱে আৰু বহুগুণে বঢ়াব পাৰি যদিহে অবিৰতভাৱে এটা বস্তুতে বা কামতে মনোনিৱেশ কৰি মন অধিৰ কৰাৰ প্ৰতিটো কাৰণ আঁতৰাব পৰা যায়। এই কথা মানুহৰ সকলো ক্ষেত্ৰতে কৃতিত্ব অৰ্জনৰ বেলিকা খাটে। একোজন মানুহৰ কৃতিত্বৰ মূলতে যে তেওঁৰ পৰিশ্ৰম আৰু নেৰানেপেৰা চেষ্টা আৰু যে হাতলৈ অহা সময়ক লক্ষ্য সাধনৰ উদ্দেশ্যে কেনে একনিষ্ঠভাৱে প্ৰয়োগ কৰিছে তাক আমি সহজে বুজিব নোৱাৰোঁ। আমি মানুহজনৰ মগজু আৰু বুদ্ধি আছে বুলি বা শাৰীৰিক শক্তি আছে বুলি ক'ম, নহ'লে কপালখন বৰ ভাল বুলি ক'ম।